হঠাৎ বিটিএডিত এতিয়া আৰম্ভ হৈছে ৰাজনৈতিক উথল পুথল। ইয়াৰ মাজতে চৰ্চা আৰম্ভ হৈছে বিপিএফ ত্যাগ কৰি বিজেপিলৈ যাব পাৰে এগৰাকী বিপিএফৰ বিধায়ক। এগৰাকী বিপিএফৰ তামুলপুৰৰ বিধায়ক ইমানুৱেল মুছাহাৰী। কিন্তু ইয়াৰ মাজতে চৰ্চা বিপিএফ ত্যাগ কৰিব নেকি ইমানুৱেল মুছাহাৰীয়ে। উল্লেখযোগ্য যে বিগত কেইবাদিন ধৰি বিপিএফ নেতৃত্বৰ সৈতে যোগাযোগত নাই ইমানুৱেল মুছাহাৰী। আৰু ইয়াৰ পিছতেই বিজেপিত বিধায়কগৰাকীয়ে যোগ দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। উল্লেখযোগ্য যে সমগ্ৰ বিষয়ক লৈ মন্ত্ৰী চন্দন ব্ৰহ্মৰ বাসগৃহত বিপিএফ বিধায়কৰ বৈঠক অনুষ্ঠিত হৈছে। খবর আহিছে ইমানুৱেল মুছাহাৰীয়ে বিধায়ক পদ ত্যাগ কৰিব আৰু বিজেপিত যোগদান কৰিব। কিন্তু হঠাৎ কিয় বিপিএফ ত্যাগ কৰি বিজেপিলৈ যোৱাৰ মন মেলিছে বিধায়কগৰাকীয়ে, সেয়াহে ডাঙৰ প্ৰশ্ন। ব্যুরো রিপোর্ট, টাইম 8।